ৱেলকাম টু মেনিফেষ্ট লাৰ্ণিং আজিৰে ভিডিঅ'টোত যি ওৱান থাউজেণ্ড প্লাছ এম চি গু ছিৰিজ আৰম্ভ কৰিছিলোঁ তাৰ সাত নম্বৰ পাৰ্টটো আলোচনা কৰিম এই কুৱেশ্যনসমূহ আপোনালোকৰ আগন্তুক অসম গভমেণ্টৰ যিকোনো ধৰণৰ কম্পিটেটিভ এক্সামৰ কাৰণে সহায়ক হ'ব আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টেই হওক বা আছাম পুলিচে হওক বা অন্যান্য যিকোনো এক্সামৰ কাৰণে সহায়ক হ'ব কাৰণ এই চিৰিজটো অনলি অসমৰ সাধাৰণ জ্ঞানৰ ওপৰত আলোচনা কৰা হৈছে গতিকে এই কুৱেশ্যনসমূহ অলৰেডি বিভিন্ন ধৰণৰ কম্পিটেটিভ একজাম আগতে দেখা গৈছে গতিকে আপোনালোকৰ আগন্তুক এই একজামসমূহৰ কাৰণে ইম্পৰ্টেণ্ট হয় গতিকে আজিৰ এই চেচনটো আৰম্ভ কৰোঁ বলক আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল ইন হুইটছ চেয়াৰ আনোৱাৰা টাইমৰ বিকাম দা আছাম ফাৰ্ষ্ট ফিমেল চিফ মিনিষ্টাৰ কোন চনত আনোৱাৰা টাইমৰে প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী হ'বলৈ সক্ষম হৈছিল সেইটো সুধিছে গতিকে এইটোৰ নামটো জানি থওঁ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল আনোৱাৰা টাইমৰ আৰু কিমান চনত হৈছিল সেইটো গম পাব অপশ্যন এ নাইনটিন হাণ্ড্ৰেড এইট্টি অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভ অপশ্যন চে নাইণ্টিন হাণ্ড্ৰেড ফৰ্টি এইট আৰু অপশ্যন ডি ডি আছে নাইণ্টিন হাণ্ড্ৰেড ফিফটি ওৱান গতিকে এই সূত্ৰৰ পৰা অপশ্যন এ যিটো দি আছে ঊনৈশশ আশী ঊনৈশশ আশী চনত প্ৰথমগৰাকী মহিলা আনোৱাৰ টাইমৰে চিফ মিনিষ্টাৰ হ'বলৈ সক্ষম হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইন হুইচেয়াৰ পলিউচন কণ্ট্ৰল ব'ৰ্ড অফ আছামজ এষ্টাব্লিছ কোন চনত অসমত পলিউচন কণ্ট্ৰল ব'ৰ্ড স্থাপন হৈছিলে সেইটো উঠিছে অপশ্যন এ নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভ অপশ্যন বি নাইনটি হাণ্ড্ৰেড ছেভেণ্টি এইট অপশ্যন চি নাইণ্টিন হাণ্ড্ৰেড ছিক্সটি টু আৰু অপশ্যন ডি ডি আছে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি টু গতিকে পলিউচন কণ্ট্ৰল ব'ৰ্ড অৱ আম এইটো ঊনৈছশ পঁয়সত্তৰ চনত স্থাপন হৈছিলে গতিকে অপশ্যন এইটো অৱশেষ ক্ষুদ্ৰত নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভ পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ হুইটছ চিভাৰ অফ আছাম ইজ কল্ড এড স্বৰ' অফ আছাম অসমৰ কোনটো নদীক অসমৰ দুখ বুলি জনা যায় অৰ্থাৎ স্বৰ' অফ আছাম অপশ্যন এ বৰাক অপশ্যন বি লোহিত অপশ্যন চি ব্ৰহ্মপুত্ৰ আৰু অপশ্যন ডি দিছে দিখু গতিকে অসমৰ দুখ বুলি ব্ৰহ্মপুত্ৰ নদীক জনা যায় কিয়নো প্ৰতি বছৰে ব্ৰহ্মপুত্ৰৰ বানী বাণীয়ে আমাৰ বানপানীৰ সৃষ্টি কৰে আৰু জনসাধাৰণক হাহাকাৰৰ সৃষ্টি কৰে গতিকে সেয়ে অসমৰ স্বৰ বুলি ব্ৰহ্মপুত্ৰ নদীক জনা যায় পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ হু ইজ দ্য দতাৰ অফ শংকৰদেৱ শংকৰদেৱৰ দঁতাৰৰ নাম কি আছিলে অৰ্থাৎ শংকৰদেৱৰ নিজৰ ছোৱালীজনীৰ নাম কি আছিল সেইটো উঠিছে অপশ্যন এ অম্বিকা অপশ্যন বি মনু অপশ্যন চি চিত্ৰলেখা আৰু অপশ্যন ডিটি আছে মীৰা গতিকে শংকৰদেৱৰ নিজৰ ছোৱালীজনীৰ নাম আছিল অপশ্যন নম্বৰ বি যি আছে মনু মনু আছিল নিজৰ দতাগৰাকীৰ নাম পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ অপশ্যন বি টো অবয়াৰ শুদ্ধ উত্তৰ নেক্সট হোৱাট ইজ দ্য নেম অফ ছেকেণ্ড অচাম মুভি দ্বিতীয়খন অসমীয়া বোলছবিৰ নাম কি সেইটো উঠিছে অপশ্যন হয় জয়মতী অপশ্যন বি ইন্দ্ৰমালতী অপশ্যন চি শকুন্তলা আৰু অপশ্যন ডি ডি আছে অৰণ্য গতিকে দ্বিতীয়খন অসমীয়া বলছ্ৰবিৰ নাম আছে অপশ্যন নম্বৰ বি যিটো দি আছে ইন্দ্ৰমালতী সেইটো শুদ্ধোত্তৰ গতিকে প্ৰথমখন কি আছিল প্ৰথমখন আছিল জয়মতী সেইখন ঊনৈছশ পঁয়ত্ৰিছ চনত পাব্লিছ কৰা হৈছিল গতিকে প্ৰথম দ্বিতীয় দুখনেই আপোনালোকৰ মনত ৰাখিব কাৰণ পৰীক্ষাত কমটো সোধাই গম পোৱা নাযায় গতিকে গোটেইখিনি বস্তু জানি যোৱাটো ভাল দ্বিতীয়খন ইন্দ্ৰমালতী নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমগৰাকী অসমীয়া ৰাষ্ট্ৰপতি হ'বলৈ পৰীক্ষা সক্ষম হৈছিল সেইটো উঠিছে অপশ্যন এ জাকিৰ হুছেইন অপশ্যন বি ফখৰুদ্দিন আলী আহমেদ অপশ্যন চি মীৰা শৰ্মা আৰু অপশ্যন ডি ডি হৈছে পাৰুল দাস গতিকে প্ৰথম গতিকে অসমীয়া ভাৰতৰ প্ৰেছিডেণ্ট আছিল ফকৰুদ্দিন আলি আহমেদ গতিকে অপশ্যন বিটো হ'ব ইয়াৰ শুদ্ধতৰ ফকৰুদ্দিন আলী আহমেদ পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ হু ইজ অলছ' ন'ন এছ লুইড কোঁৱৰ অফ আছাম অসমৰ লুইড কোঁৱৰ বুলি কাক জনা যায় সেইটো সুধিছে অপশ্যন এ বীৰেন্দ্ৰ চন্দ্ৰ বৰুৱা অপশ্যন বি ৰুদ্ৰ বৰুৱা অপশ্যন চি ভূপেন হাজৰিকা আৰু অপশ্যন ডি ডি নীলমণি ফুকন গতিকে অসমৰ লুইট কোঁৱৰ বুলি কাইক জনায় সেইটো সুধিছে গতিকে অপশ্যন নাম্বাৰ বিট যিটো দি আছে ৰুদ্ৰ বৰুৱা এই ৰুদ্ৰ বৰুৱাক অসমৰ লুইট কোঁৱৰ বুলি জনা যায় গতিকে অপশ্যন বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইন হুইট শ্বেয়াৰ আছাম পুলিচ ৱাজ এষ্টাব্লিছ কোন চনত অসম পুলিচ স্থাপন হৈছিলে সেইটো সুধিছে অপশ্যন এ ওঠৰশ ছাব্বিছ অপশ্যন বি ওঠৰশ পয়ত্ৰিছ অপশ্যন চি ওঠৰশ ঊনত্ৰিছ আৰু অপশ্যন ডি টি আছে ওঠৰশ ত্ৰিছ গতিকে অসম পুলিচ ওঠৰশ ছাব্বিছ চনত প্ৰতিষ্ঠা কৰা হৈছিল গতিকে অপশ্যন এ টি ওবেৰ শুদ্ধোত্তৰ এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হুইচ আছামিজ পইট ইজ অলছ' ন'ন এছ ধোনী কবি কোনগৰাকী অসমীয়া কবিক ধোনী কবি ৰূপে প্ৰতিষ্ঠিত অৰ্থাৎ অসমীয়া সাহিত্য জগতত ধোনী কবি ৰূপে কোন পৰিচিত সেইটো সুধিছে অপশ্যন এ বীৰেন্দ্ৰ চন্দ্ৰ বৰুৱা অপশ্যন বি চন্দ্ৰ কুমাৰ আগৰৱালা অপশ্যন চি ভূপেন হাজৰিকা আৰু অপশ্যন ডি ডি আছে লক্ষ্মীনাথ বেজবৰুৱা গতিকে অসমীয়া সাহিত্য জগতত ধনী কবি বুলি অপশ্যন নম্বৰ এ যিটো দি আছে বিনন্দ্ৰ চন্দ্ৰ বৰুৱা এই বিনোদ্ৰ চন্দ্ৰ বৰুৱাক ধনী কবি ৰূপে পৰিচিত গতিকে অপশ্যন এটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হুইচ ডিষ্ট্ৰিক্ট অফ আছাম ইজ অলছ' ন'ন এজ দ্য লেণ্ড অফ সত্ৰজ অসমৰ কোনখন ডিষ্ট্ৰিক্টক লেণ্ড অফ সত্ৰ অৰ্থাৎ সত্ৰৰ ভূমি বুলি জনা যায় সেইটো বুলি অপচন চাৰিটা দি আছে অপচন এ যোৰহাট অপশ্যন বি বৰপেটা অপশ্যন চি নলবাৰী আৰু অপশ্যন ডি দি আছে কামৰূপ গতিকে অসমৰ বৰ বৰপেটাক সত্ৰৰ ভূমি বুলি জনা যায় গতিকে অপশ্যন বিটো হোৱে সুন্দৰোত্তৰ বৰপেটা পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হুইচ চিটি অফ আছাম ইজ অলছ' ন'ন এজ কালচাৰেল কেপিটেল অফ আছাম তলত উল্লেখিত কোনখন ডিষ্ট্ৰিকক অসমৰ কালচাৰেল কেপিটেল বুলি জনা যায় অৰ্থাৎ সংস্কৃতিৰ ৰাজধানী বুলি জনা যায় অপশ্যন চাৰিটা দি আছে অপশ্যন এ যোৰহাট অপশ্যন বি বৰপেটা অপশ্যন বি চি নলবাৰী আৰু অপশ্যন ডি দি আছে কামৰূপ গতিকে কালচাৰেল কেৰিপিটাৰ বুলি অসমৰ যোৰহাট ডিষ্ট্ৰিক্টক জনা যায় গতিকে অপশ্যন এইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইন হুইচ ইয়াৰ এন আৰ চি ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন আছাম অসমত এন আৰ চিয়ে পোনপ্ৰথমবাৰৰ বাবে কেতিয়া পাব্লিছ কৰা হৈছিল সেইটো হৈছে নাইণ্টিন হাণ্ড্ৰেড ফিফটি অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড ফৰ্টি এইট অপশ্যন চি নাইণ্টিন হাণ্ড্ৰেড ফৰ্টি ছেভেন আৰু অপশ্যন ডি ডি আছে নাইনটি হাণ্ড্ৰেড ফিফটি ওৱান গতিকে এন আৰ চি অসমত পোনপ্ৰথমবাৰৰ বাবে ঊনৈছশ এৱন্ন চনত পাব্লিছ কৰা হৈছিল গতিকে অপশ্যন ডি টু বৈয়াৰ শুদ্ধত্তৰ নাইণ্টিন ফিফটি ওৱান আৰু এন আৰ চিৰ সম্পূৰ্ণ অৰ্থটো হ'ল নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনশ্বিপ নেক্সট হু ডিৰেক্টেড দ্য আছামিছ ফিল্ম শকুন্তলা শকুন্তলাৰ নামৰ যিখন অসমীয়া ফিল্ম আছে সেইখন কোনে ডাইৰেক্ট কৰিছিল সেইটো সুধিছে অপশ্যন এ বিনন্দ্ৰ চন্দ্ৰ বৰুৱা অপশ্যন বি চন্দ্ৰ কুমাৰ আগৰৱালা অপশ্যন চি ভূপেন হাজৰিকা আৰু অপশ্যন ডি দিছে লক্ষ্মীনাথ বেজবৰুৱা গতিকে শকুন্তলা নামৰ অসমীয়া চিনেমাখন ভূপেন হাজৰিকাই পৰিচালনা কৰিছিল গোটেই অপশ্যন চি টি অৱ সুদত্তৰ ভূপেন হাজৰিকা পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ হু ইজ নন এজ চুডাগ্ৰন্থ অফ আছাম অসমৰ সুধাক্ৰন্থ বুলি কাক নামে জনা যায় সেইটো সুধিছে অপশ্যন জ্যোতিপ্ৰসাদ আগৰৱালা অপশ্যন বি ভূপেন হাজৰিকা অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা আৰু অপশ্যন ডি টি আছে নীলমণি ফুকন গতিকে অসমৰ সুধাক্ৰন্থ বুলি ভূপেন হাজৰিকাক জনা যায় তেহেঁতে জন সুধাক্ৰন্থই ডক্টৰ ভূপেন হাজৰিকাক তেনেকৈ কোৱা যায় গতিকে সুধাক্ৰন্থ বুলি এ ভূপেন হাজৰিকাক জনা যায় গতিকে অপশ্যন বিটো হ'ব এই সুদোত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গৱৰ্ণৰ অফ আছাম অসমৰ প্ৰথমগৰাকী গৱৰ্ণৰ কোন আছিল সেইটো সুধিছে অপশ্যন এ জাকিৰ হুছেইন অপশ্যন বি মহম্মদ ছালে আহকবৰ হাইদ্ৰি অপশ্যন চি আনোৱাৰ টাইমুৰ আৰু অপশ্যন ডি ডি আছিল গোপীনাথ বৰদলৈ গতিকে অসমৰ প্ৰথমগৰাকী গৱৰ্ণৰ আছিল মহম্মদ ছালেহ আকবৰ হাইদ্ৰি গতিকে অপশ্যন বি টি বেৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হুৱেছ ডিষ্ট্ৰিক্ট অফ আছাম ইজ ফাৰ্ষ্ট টবাকু ফ্ৰী ডিষ্ট্ৰিক্ট অসমৰ প্ৰথমখন টবাকু ফ্ৰী ডিষ্ট্ৰিক্ট কোন আছিল সেইটো সুধিছে অপশ্যন এ যোৰহাট অপশ্যন বি নগাঁও অপচন চি মাজুলী আৰু অপশ্যন ডি ডি হয় শিৱসাগৰ গতিকে ফাৰ্ষ্ট টপাকো ফ্ৰী ডিষ্ট্ৰিক্ট অফ আছাম বুলি যোৰহাটক জনা যায় গতিকে অপশ্যন এ টুবৰ যোৰহাট পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ আছামছ অনলি ফিছাৰী কলেজ অফ ফিচাৰিজ ছাইন্স ইজ লকেটেড ইন হুইটছ প্লেচ অসমৰ একমাত্ৰ ফিছাৰী কলেজ গতিকে সেই ফিছাৰী কলেজখন অসমৰ কোনটো ডিষ্ট্ৰিক্টৰ আছে সেইটো সুধিছে অপশ্যন এ মৰিগাঁও অপশ্যন বি ৰহা অপশ্যন চি শুৱালকুছি আৰু অপশ্যন ডি টি আছে চৰ্থেবাৰী গতিকে অসমৰ একমাত্ৰ ফিছাৰী কলেজখন ৰহাত অৱস্থিত গতিকে অপশ্যন বি টি বেছোত্তৰ নগাঁৱৰ ৰহাত এই ফিছাৰী কলেজখন আছে পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হুইটছ চিটি অফ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইন এছিয়া অসমৰ কোনটো ডিষ্ট্ৰিকত বা কোনটো চহৰত এই অসমৰ অৰ্থাৎ অসমৰ নহয় এছিয়াৰ ভিতৰতে আটাইতকৈ শুকান মাছৰ ডাঙৰ বজাৰখন আছে সেইটো উঠিছে এছিয়াৰ ভিতৰত ডাঙৰ সেইটো অপশ্যন এ জাগিৰোদ অপশ্যন বি ৰহা অপশ্যন চি শুৱালকুছি আৰু অপশ্যন ডি টি আছে শদিয়া সদিয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ জাগিৰোদ এই জাগিৰোদতে আটাইতকৈ ডাঙৰ এছিয়াৰ ভিতৰত ডাঙৰ শুকান মাছৰ বজাৰখন অৱস্থিত এইটো মৰিগাঁও ডিষ্ট্ৰিকত অৱস্থিত পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ আত্মানুসন্ধান ইজ এন অটোবায়োগ্ৰাফী ৰিটাৰ্ণ বাই হোম আত্মানুসন্ধান যিখন অট'বায়োগ্ৰাফী আছে সেইখন কোনে ৰচনা কৰিছিল সেইটো উঠিছে অপচন এ হোমেন বৰগুৱাই অপশ্যন বি নিৰুপমা বৰগুৱাই অপশ্যন চি নীলমণি ফুকন আৰু অপশ্যন ডি টি আছে মামনি ৰয়চম গোস্বামী গতিকে আত্মসন্ধান নামৰ অট'বায়োগ্ৰাফীখন এ হোমেন বৰগুৱাই ৰচনা কৰিছিল গতিকে অপশ্যন এইটো অবৈধ কুদ্ৰ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ফ্ৰম আছাম ভাৰতৰ প্ৰথম ইলেকশ্যন কমিশ্যনাৰ কোন হৈছিল যিটো অসমৰ পৰা নিৰ্বাচিত হৈছিল সেইটো হৈছে অৰ্থাৎ অসমৰ পৰা নিৰ্বাচিত প্ৰথমগৰাকী ইলেকশ্যন কমিশ্যনাৰ কোন অপশ্যন এ হৰিকৃষ্ণ হৰিশংকৰ ব্ৰহ্মা অপশ্যন বি আনন্দৰাম বৰুৱা অপশ্যন চি ইন্দ্ৰ কমল বেজবৰুৱা আৰু অপশ্যন ডি ডিটি আছে পাৰুল দাস গতিকে ইয়াৰ সূত্ৰত আৰু অপশ্যন নম্বৰ এ যিটো দি আছে হৰিশংকৰ ব্ৰহ্মা এই হৰিশংকৰ ব্ৰহ্মাই আছিল প্ৰথমগৰাকী ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া যিজন অসমৰ পৰা নিৰ্বাচিত হৈছিল গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছিল লাইক কৰিব বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই